হেপী দেৱালী আজি হেপী দেৱালী আজি মই জাতিলাওৰ ৰেচিপি বনাওঁ ইয়াক খালুৱা বনাব পাৰি এনেদৰে হা কিন্তু মই অকল ইয়াক ড্ৰাইহে কৰিম আৰু ইয়াৰ সুস্বাদু কিমান ধুনীয়া আপোনালোকে বনাই ল'লে গম পাব যদি এইবিলাক হ'ল জাতিলাওৰ টুকুৰা ইয়াত ধুনীয়া পাতলকৈ ল'ব লাগিব কাটি এনেদৰে কাটি ল'ব লাগিব লৈ ইয়াক প্ৰথমতে মিঠাক ড্ৰাই কৰিব লাগিব তাৰ বাবে আমি ইয়াক তলৰ ফালৰ পৰা আজিকালিতো গেছ লয় এইবিলাক গেছৰ বাবেতো ইয়াত গেছ দিব লাগিব জুইটো থাকিব লাগিব জুই থাকিলে হেৰি আহিব শুকাই আহিব তপত পাব ন কেৰাহীটোৰ পৰা এইদৰে আমি ইয়াক কিছু সময় ৰাখিব লাগিব ইয়াক 3-4 মিনিট ৰাখি দিলে হ'ল 3-4 মিনিট ৰখাৰ পিছত ইয়াক ওলোটাই দি আপোনালোকে এই ৰেচিপিটো ধুনীয়াকৈ বনাবৰ কাৰণে ইয়াত ব্যৱহাৰ কৰিব লাগিব আমাৰ মৰমৰ মিঠাতেল এই মিঠাতেলটো দিলে খাতাৰনাক সৃষ্টি হৈ যাব তাৰ বাবে আমি ইয়াক তৰাই লৈ প্ৰথমতে মিঠাতেলটো ঢালিব লাগিব কেৰাহীত মিঠাতেলটো এতিয়া কেৰাহীটোত ঢালি দিম কাৰণ তেতিয়া আমাৰ এই ৰেচিপিটো বনোৱাত সহজ হৈ উঠিব ঢালি দিলোঁ মিঠাতেল দিয়াৰ পিছত এতিয়া ভাৱৰে একেবাৰে ভাপ দি দিছে তো এতিয়া আমি ইয়াত জাতিলাওটো আকৌ ধুনীয়াকৈ এডোখৰকৈ ইয়াত পেলাই দিছোঁ একটুকুৰা যেতিয়া পেলাই দিলোঁ তেতিয়া আমি ইয়াত গোটাইবিলাক একেই তেলটো খানি দিলোঁ খানি ধুনীয়াকৈ পাতলকৈ আকৌ ছাইডটো আমি ড্ৰাই হ'ব কুটি দিলোঁ দি ইয়াক ৰাখিব লাগিব 5 মিনিটমান আৰু ইয়াত যদি আপোনালোকে মই কম পৰিমাণে দিছোঁ আপোনালোকক দেখুওৱা হোৱা নাই মিঠাই গুৰ মিঠাই দিব এটা মিঠা পাব বেছি নহয় অলপ মিঠাই দিব গুৰ মিঠাইবোৰ দিলে আপোনালোকৰ অলপ ক'লা হৈ থাকে গুৰ মিঠাত একো নাই তাৰপিছত আমি সুস্বাদু হ'বৰ কাৰণে ইয়াত নিমখ ঢালিব লাগিব তাৰপিছত জিৰা দিব লাগিব জিৰা ঢালিব লাগিব জিৰাৰ ঢালি আমি ধনিয়া প্ৰয়োগ কৰিব লাগিব হালধি প্ৰয়োগ কৰিছোঁ এতিয়া এইটো হালধি প্ৰয়োগ কৰি আছোঁ তাত জিৰা প্ৰয়োগ কৰিম তাৰপিছত ধনিয়াটো প্ৰয়োগ কৰিম এতিয়া আমি এইটো ধনিয়া দিছোঁ ধনিয়া পূৰা চাৰু চাইড ছিটাই দিছোঁ যাতে সুস্বাদু এটা হয় খাব লগা হয় আৰু ইয়াক খালুৱা বনাব পাৰি এইটো আমি জিৰা দি দিছোঁ পূৰা ইয়াত জিৰা দি দিছোঁ জিৰা দি এতিয়া ধুনীয়াকৈ আমি কেৰাহীটোত খন্তিখনতে বঢ়িয়াকৈ বগৰা ইয়াত চাৰিওফালে লাগিব যিকোনোতে লাগিব আৰু লাগি গ'ল যেতিয়া ইয়াক আকৌ ফ্ৰাই কৰিবৰ কাৰণে আৰু অলপ সময় 2-4 মিনিটমান লাগিব মোটামুটি আপোনালোকে এইটো বনোৱাৰ লাগিলে 10-15 মিনিট সময় লাগে কাৰণ কি ইয়াক বহু সময়তে অলপ চাব লগা হয় যেনে আমি তেনেকৈ ঢাকনি দিব লাগে সিজিবৰ কাৰণে অলপ সিজি উঠে ঢাকনি দিব লাগে আৰু ঢাকনি দিয়াত ভাজিটো আকৌ আমি ড্ৰাই হ'বৰ কাৰণে আকৌ দিব লাগে তেনেকৈ অলপ মেহনত কৰিব লাগিব কিন্তু ইয়াক যেতিয়া আপোনালোকে বনাই পেলাই খাব তেতিয়া আপোনালোকে ক'ব
যিহেতু কি এটা সুস্বাদু তৃপ্তিদায়ক মানে জাতিলাও ৰেচিপি, আৰু এনেদৰে যদি আমি জাতিলাওটো খাব পাৰোঁ সঁচাই কৈ আমাৰ ভাল লাগে। তাৰ লগতে ইয়াক গৰমে গৰমে খাব লাগিব। এই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো খাবলৈ চেষ্টা কৰক। ক'ব লাগিব যে এইটো এটা সুস্বাদু আহাৰ বুলি ক'ব লাগিব। ধুনীয়া। ইয়াত মিঠাই হ'ব পৰা এইটো হালোৱা টাইপ কৰিব পাৰি, ইয়াত যিকোনো টাইপ কৰিব পাৰি, কিন্তু আপোনালোকক মই যেতিয়া দেখুৱাইছোঁ সেইকাৰণে সম্পূৰ্ণ মই আপোনালোকক দেখাইছোঁ ভাজি পেলাই কেনেকৈ ল'ব লাগে, কি কৰিব লাগে। এইটো আপোনালোকে দেখিছে যে এইটো মই খাই চালোঁ, এটা মজা, এটা টেষ্টি আৰু তৃপ্তিদায়ক হয়। এই ৰেচিপিটো খাবলৈ চেষ্টা কৰক।